নমস্কাৰ আজি এই ভিডিঅ'টোৰ জৰিয়তে মই হোষ্টেল ৱাৰিং কিদৰে কৰিব পাৰি সেইটো দেখাব বিচাৰিছোঁ যোনবিলাকে বৰ্তমান ইলেক্ট্ৰিচিয়ান বা ITI লগত জড়িত বা ইলেক্ট্ৰিকেলৰ যিকোনো লগত জড়িত যদি হোষ্টেল ৱাৰিং বা ৱাৰিঙৰ লগত জড়িত বিভিন্ন ধৰণৰ বস্তু শিকিবলৈ বিচাৰে তেন্তে মোৰ এই চেনেলৰ জৰিয়তে শিকিব পাৰিব আজি মই হোষ্টেল ৱাৰিংটো বিশেষকৈ তিনিটা মেথডত শিকাবলৈ চেষ্টা কৰিম প্ৰথমটো হৈছে সাৰ্কিট ডায়াগ্ৰামৰ সৈতে বুজিবলৈ চেষ্টা কৰিম দুই নম্বৰটো হৈছে এটা নৰ্মেল আমি হোষ্টেল ৱাৰিং কৰিম তাৰ জৰিয়তে নেক্সটটো হৈছে ভালদৰে আমি কেচিং কেবিং লৈ কিনে কৰিবলৈ চেষ্টা কৰিম প্ৰথমতে আমি এক নম্বৰটো হৈছে আমি সাৰ্কিট ডায়াগ্ৰামৰ জৰিয়তে আমি বুজিবলৈ চেষ্টা কৰোঁ এইটো হৈছে হোষ্টেল ৱাৰিঙৰ সাৰ্কিট ডায়াগ্ৰাম এইটো দেখিছে এইটো হৈছে ওৱান ৱে সুইচ আৰু এইকেইটা হৈছে টু ৱে সুইচ আমি টু ৱে সুইচ চাৰিটা লৈছোঁ আৰু ওৱান ৱে সুইচ এটা লৈছোঁ আৰু সুইচৰ যিমানখিনি দেখিছে এইখিনি গোটেইখিনি ফেজৰ কানেকশ্যন গোটেইখিনি আমি ফেজৰ কানেকশ্যন কৰিছোঁ ইয়াত প্ৰথমতে ওৱান ৱে সুইচটো দেখিছে ওৱান ৱে সুইচত আহি ফেজটো সোমাইছে আমি ফেজডাল গোটেইকেইটা চাৰিওফালে গোটেইকেইটা সুইচত আমি কমন কৰি দিছোঁ নেক্সট ওপৰ ফালেও একে চেম গোটেইকেইটা সুইচত আমি এনেদৰে গোটেইকেইটা সুইচত আমি কানেকশ্যনখিনি কমন কৰি দিছোঁ এটা আমি বাল্ব চাৰিটা লৈছোঁ এটা দুটা তিনিটা চাৰিটা এক নম্বৰ বাল্বটো কানেকশ্যন এই মিডুলত দি কৰিছোঁ দুই নম্বৰটো হৈছে এইদৰে কৰিছোঁ গোটেইকেইটা বাল্ব আমি মিডুল পইণ্টৰ পৰা টু ৱে চুইচৰ মিডুলৰ পৰা আমি বাল্বৰ কানেকশ্যন দিছোঁ বাকী তলৰ পইণ্টকেইটা আমি কমন কৰিছোঁ তলৰ আৰু ওপৰৰ পইণ্টকেইটা আমি কমন কৰি দিছোঁ আৰু নিউট্ৰেলখিনি আমি এনেকৈ গোটেইকেইটা দিছোঁ এইখিনি নিউট্ৰেল হৈছে এইখিনি নিউট্ৰেল এনেদৰে এইকেইটা বাল্ব এতিয়া চাওক এতিয়া যদি আমি এই চুইচটো অন কৰোঁ তেন্তে গোটেইকেইটা বাল্ব জ্বলিব যদি এই চুইচটো ওৱান ৱে চুইচটো যদি অফ থাকে তাৰপিছত আমি যদি এই চুইচটো অন কৰোঁ তেন্তে অকল ছিংগল এই বাল্বটো জ্বলিব যদি এই চুইচটো অন কৰোঁ এই বাল্বটো জ্বলিব এই চুইচটো অন কৰোঁ তেন্তে এই বাল্বটো জ্বলিব মানে যদি এই চুইচটো ৱাৰ্ডেনৰ ওচৰত থাকিব হোষ্টেলৰ ৱাৰ্ডেনৰ ওচৰত এই চুইচটো থাকিব তেওঁ অন কৰিলে গোটেইকেইটা ৰুমৰ লাইটকেইটা জ্বলিব আৰু তেওঁ অফ কৰি থ'লে গোটেইখিনি অফ কৰি থ'ব অফ হৈ যাব এতিয়া মেইন কথাটো হৈছে যদি ছিংগুল ৰুমত আমি লাইটটো জ্বলাব বিচাৰোঁ তেন্তে এইটো অন কৰিলে এইটো জ্বলিব সেইকাৰণে এই তললৈকে গোটেইখিনি কমন কৰি থোৱা আছে এতিয়া বুজি পালে এতিয়া আমি নৰ্মেল যোনটো হোষ্টেল ৱাৰিং কৰিবলৈ এইখিনি ইকুইপমেণ্ট লৈছোঁ এইটো ওৱান ৱে চুইচ এইখিনি হৈছে টু ৱে চুইচকেইটা দেখিছে পিছফালে দেখিছে আৰু ওৱান ৱে চুইচটো এইটো হৈছে ওৱান ৱে চুইচ এইকেইটা টু ৱে চুইচ আৰু আমি বাল্ব লৈছোঁ হোল্ডাৰ লৈছোঁ চাৰিটা আৰু বাল্ব চাৰিটা ল'ম হোল্ডাৰ চাৰিটা এতিয়া আমি এইখিনি মই সময়খিনি বচাবলৈ এইখিনি মই আগতে কৰি থৈছোঁ ভিডিঅ'টো মই অলপ দীঘলীয়া হ'ব বুলি স্কিপ কৰি দিলোঁ এতিয়া চাওক কানেকশ্যনখিনি কেনেকৈ কৰিছোঁ এইটো হৈছে ওৱান ৱে চুইচ এই চাৰিটা হৈছে টু ৱে চুইচ এতিয়া ডায়েগ্ৰাম মতে আপোনালোকে মিলাই চাওক মই ডায়েগ্ৰাম মতে এইখিনি তলৰখিনি কমন কৰি দিছোঁ চেম থিং ইয়াতো এইখিনি দেখিছে এইখিনি গোটেইখিনি কমন কৰি দিছোঁ
এনেকৈ তলখিনি গোটেইখিনি এনেকৈ কমন কৰি দিয়া আছে আৰু গোটেইখিনি ৰেড ৱায়াৰ অলপ কম হোৱাৰ বাবে য়েল্লো ৱায়াৰ দিছোঁ এইখিনি গোটেইখিনি ফেচ কানেকশ্যন হয় দেই এইখিনি গোটেইখিনি ফেচ ওপৰখিনি চেম একেই কমন কৰি দিছোঁ আৰু এই মিডুলৰ পৰা যোনকেইটা ওলাইছে এইকেইডাল আমি লাইটত দিম এডাল মিডুলত এইডাল মিডুল আমি এইখিনি লাইটৰ কানেকশ্যন দিম এতিয়া নেক্সটটো হৈছে বাল্বকেইটা কানেকশ্যন কৰা এতিয়া আমি হোল্ডাৰটো লগাই বাল্বৰ কানেকশ্যন কৰিম নিউট্ৰেলখিনি কমন কৰি দিছোঁ হোল্ডাৰটো লগাই এডাল নিউট্ৰেল হয় আৰু প্ৰথম বাল্বত এডাল ফেজ লগাম ইয়াত ফেজডাল লগাম আৰু ইয়াত নিউট্ৰেলডাল লগাম নেক্সটটো আকৌ নিউট্ৰেলডাল কমন কৰি পিনে আকৌ নেক্সটটো বাল্ব হোল্ডাৰলৈ লৈ যাম এতিয়া চাওক এইডাল হৈছে মেইন নিউট্ৰেলডাল যোনডাল এইডাল হৈছে মেইন নিউট্ৰেলডাল আহি পিনে এই হোল্ডাৰটোৰ লগত এটা পইণ্টত লাগিছে আৰু নেক্সট যেনে ডায়েগ্ৰামত আপুনি যেনেকৈ দেখিছিলে আপুনি গোটেই নিউট্ৰেলখিনি কমন হৈ গৈছে তেনেকৈ প্ৰতিটো বাল্বতে এই নিউট্ৰেলখিনিক ব্লেক কালাৰ যিমানখিনি নিউট্ৰেল দেখিছে প্ৰতিটো বাল্বত নিউট্ৰেলটো দি পিনে গৈছে ইয়াতো এই নিউট্ৰেলডাল দি পিনে নেক্সটটো বাল্বলৈ ইয়ালৈ গৈছে এইটো বাল্বলৈ গৈছে নেক্সট শেষৰ বাল্বলৈ ইয়াত দি পিনে গৈছে আৰু যোনবিলাক মিডুলৰ পৰা গৈছে এইডালৰ মিডুল টু ৱে চুইচৰ মিডুলৰ পৰা এই টু ৱে চুইচৰ মিডুলৰ পৰা গৈ পিনে ফেজডাল গৈ পিনে হোল্ডাৰটো এটা পইণ্টত লাগিছে তেনেকৈ প্ৰতিটো মিডুলৰ পৰা গৈ পিনে এটা পইণ্টত লাগিছে এই দেখিছে এটা পইণ্টত লাগিছে এনেদৰে দেখিছে এতিয়া আমি ছাপ্লাই দি চেক কৰিম এডাল হৈছে নিউট্ৰেল এডাল হৈছে ফিউজ ফেজডাল যোনডাল আহি পিনে ইয়াত লাগিছেহি ইয়াত লাগিছে ইয়াৰ পৰা ইয়াত গৈছে ইয়াৰ পৰা ইয়াত গৈছে ইয়াৰ পৰা নেক্সট চুইচটোত গৈছে এনেকৈ আমি ওপৰখিনি আৰু তলৰখিনি কমন কৰিছোঁ মিডুলৰ পৰা যোনডাল গৈছে মিডুলৰ পৰা গৈ পিনে বাল্বত এটা পইণ্টত লাগিছে আৰু নিউট্ৰেলডাল এডাল দেখিছে নিউট্ৰেল ব্লেককেইডাল গোটেইখিনি নিউট্ৰেল হয় ইয়াত দি পিনে এনেকৈ গোটেইকেইটাত দি পিনে গৈছে আৰু যোনখিনি মিডুলৰ পৰা হৈছে বাল্বত গৈছে এতিয়া আমি ইয়াত ফেচ নিউট্ৰেল যোনডাল আমি ছাপ্লাই দিবলৈ এটা 2 পিন প্লাগ এটা লগাই ল'ম ঠিক আছে এই দেখিছে 2 পিন প্লাগটো লগাই ল'লোঁ এতিয়া আমি গোটেইখিনি চিধা কৰি ল'ম তাৰপিছত বাল্বকেইটা লগাই ল'ম এনেদৰে উল্টিয়াই ল'লোঁ এতিয়া চিধা কৰি ল'লোঁ এতিয়া আমি বাল্বকেইটা লগাই ল'ম বাল্বকেইটা লগাই ল'লোঁ এতিয়া আমি ছাপ্লাই দিম এতিয়া আমি বাল্বকেইটা লগাই ল'লোঁ চব কানেকশ্যন হৈ গ'ল বাল্বকেইটা লগাই ল'লোঁ এতিয়া আমি ছাপ্লাই দিম এতিয়া দেখিছে এই চুইচটো অন হৈছে এইকেইটা চুইচটো অফ কৰি দিওঁ এই চুইচটো 1 ৱে চুইচটো প্ৰথমটো অফ কৰি দিওঁ 1 ৱে চুইচটো দিয়াৰ লগে লগে আমি গোটেইকেইটা বাল্ব জ্বলিব আৰু বন্ধ কৰিলে বন্ধ হৈ যাব আৰু ইণ্ডিভিজুৱেলি যদি আমি এটা চুইচ দিওঁ এটা বাল্ব জ্বলি যাব এতিয়া আমি চেক কৰিম এইটো ছাপ্লাই দেখিছে ছাপ্লাই দিছোঁ 1 ৱে চুইচটো অফ কৰি থোৱা আছে দেখিছে এটা নাই জ্বলা এতিয়া 1 ৱে চুইচটো দিয়াৰ লগে লগে এইটো 1 ৱে চুইচটো দিয়াৰ লগে লগে গোটেইকেইটা বাল্ব জ্বলিব দেখিছে গোটেই 4টা বাল্ব জ্বলিছে এতিয়া আমি অফ কৰি দিম 1 ৱে চুইচটো ইণ্ডিভিজুৱেল এটা দিম এইটো দিলে প্ৰথম বাল্বটো জ্বলিব দেখিছে এইটো অফ কৰি দিছোঁ আকৌ নেক্সটটো এইটো আকৌ অফ কৰি দিম
নেক্সট 3 নম্বৰটো এইটো 3 নম্বৰ বাল্বটো জ্বলিব দেখিছে এতিয়া 3 নম্বৰটো অফ কৰি দিম 4 নম্বৰটো এইটো হৈছে হোষ্টেল ৱাৰিঙৰ এতিয়া আমি গোটেইকেইটা আকৌ এবাৰ জ্বলাই চব চেক কৰি চাম দেখিছে এতিয়া যদি এইটো অফ অন কৰোঁ এইটো অনে হৈ থাকিব এইটো ইণ্ডিভিজুৱেলি চুইচকেইটা যদি অফ অন কৰোঁ দেখিছে এইটো মানে এই মেইন চুইচটো ৱাৰ্ডেনৰ হাতত থাকিব বাকীখিনি ৰুমে থাকিব এতিয়া আমি আপোনালোকৰ 3 নম্বৰ প্ৰচেছটো আছিলে আমি কেচিং কেপিঙৰ সহায়ত ভালদৰে দেখাম এইটো ফেস এইটো নিউট্ৰেল ফেসটো কানেক্ট হৈ যায় কানেক্ট মানে জইন কৰিলোঁ ইয়াত ৰেডত আৰু এইটো ফেস নিউট্ৰেল এটা ফেস আনি পিনে আমি ইয়াত ইণ্ডিকেটৰ তলত লগালোঁ ইণ্ডিকেটৰ তলত 1 V চুইচৰ তলত লগালোঁ হেৰি ফেস তাৰপিছত এইটো নিউট্ৰেলটো ইণ্ডিকেটৰ ওপৰত লগালোঁ তাৰপিছত ইয়াৰ পৰা ফেসটো আহিলে আমাৰ ইয়াত 2 V চুইচৰ তলত আহিব এটা আৰু এটা ওপৰত আহিব ফেস তাৰপিছত এইটো ইণ্ডিকেটৰ ওপৰত যোনটো আমি নিউট্ৰেল লগাইছিলোঁ সেইটো আমাৰ ডাইৰেক্ট ইয়াত যাব তাৰপিছত আৰু মাজৰ পৰা এটা ফেজ যাব আমাৰ বাল্বত ছেম ইয়াতো একে ইয়াত এটা ওপৰত হেৰি ফেজ এটা তলত ফেজ মাজৰ পৰা এটা ফেজ যাব ইয়াত হোল্ডাৰ তাৰপিছত এটা নিউট্ৰেল আহিব আমাৰ ডাইৰেক্ট ইয়াত এনেকৈ নিউট্ৰেল হ'লে ইয়াতো ছেম